চলিছে তেতিয়াৰ পৰা চাওঁ বহুত ভাল লাগে আপোনাৰ ভিডিঅ'বিলাক চাই নতুন নতুন ভিডিঅ'ৰ বাবে একে ক্ৰিয়েশ্যন সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। হেল্ল' এভৰিৱান, বাইকৰ পৰা ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ। এতিয়া আমি গৈ আছোঁ এঠাইলৈ, পেহা পেহীহঁতৰ ঘৰলৈ গৈ আছোঁ। লোকেশ্যন চাওঁ পিছফালে। কালিমা মন্দিৰ আছে এইখিনিতে, আমি ৰখিছোঁ অকণমান। বাইকৰ একদম চুলিৰ অৱস্থা বেয়া হৈ গৈছে। কি ক'ব আপুনি? কি কম, ভাল লাগিল আজি আহি খুব এতিয়া গৈ আছো আমি, আৰু অলপ টাইম লাগিব, আধা ঘণ্টামান সময় লাগিব। এতিয়া আমি অকণমান ৰখিছোঁ এইখিনিত, আৰু দুখনমান ফটো উঠো বুলি ভাবিছোঁ। ইমান ধুনীয়া লোকেশ্যন হয় চাৰিওফালে, আপোনালোকে দেখি নিশ্চয় ধৰিব পাৰিব। এইখিনিক দুবাপাৰা বুলি কয়, আৰু মোৰ পিছফালে আছে দুবাপাৰা পাৰ্ক। আমি এতিয়া ক'তো নোসোমাওঁ, নহ'লে দেৰি হৈ যাব। পেহা পেহীহঁতৰ ঘৰত যাবলৈ ওলাইছোঁ, নিমন্ত্ৰণ আছে আজি আমাৰ, আৰু মোৰ লগত এখেত আছে মিষ্টাৰ। হেল্ল', ভালে আছে চাগে ন চবে? এওঁ মানে কেমেৰাত ওলাব নিবিচাৰে, তথাপি মোৰ উৎপাতত মানে জোৰ জবস্তি ওলাই দিওঁ আৰু। আৰু এয়া আমাৰ সোঁপিনে আছে দুবাপাৰা পাৰ্ক। ইয়াতে সোমাব নেকি? লোকেশ্যন হয়, আৰু বহুত মানুহ আহিছে ইয়াতে, মানুহৰ সমাগম হৈছে বহুত। পৰিৱেশটো ধুনীয়া দেখি ৰখিলোঁ। আৰু আজি বিশেষ দিন হয়, আজি 14 নৱেম্বৰ শিশু দিৱস হয়। সকলোকে শিশু দিৱসৰো বহুত বহুত শুভেচ্ছা জনাইছোঁ। আৰু শিশু দিৱসৰ লগতে 14 নৱেম্বৰ আমাৰ বিয়া হোৱা পুৰা 6 মাহ কমপ্লিট হ'ল আজি। পুৰা 6 মাহ হৈছে, সেইকাৰণে বহুত ভাল লাগি আছে আমাৰ। ভাল লাগিছে। পেহীহঁতে আমাক বহুত দিনৰ পৰাই মাতি আছে, যাম যাম বুলি মিলা নাই, আৰু এতিয়া দেৰিও হৈছে বহুত, কাৰণে আমি দৌৰা দৌৰিকে যাবলৈ ওলাইছোঁ, গৈ আছোঁ, আৰু আধা ঘণ্টামান লাগিব গৈ পাওঁতে। এতিয়া আমি আহি পাইছোঁহি সৈনিক স্কুল। আমাৰ পিছফালে এয়া আছে সৈনিক স্কুলৰ মেইন গেট। সকলোৱে নিশ্চয় চিনি পায়, সকলোৰে পৰিচিত। আজি এনেই জাষ্ট ৰাস্তাৰে আহি থাকোঁতে যিহেতু দেখিলোঁ এইফালে হয়, গতিকে আপোনালোকক এনেই দেখালোঁ। আজি আমাৰ 6 মান্থ এনিভাৰ্চাৰী হিচাপে এইটো বিশেষ ব্লগ এটা, সকলোৱে আশীৰ্বাদ কৰিব।
ঘৰ আহি পালোহি আৰু আহি ধুনীয়াকে মাছ বেয়াকে গাঁঠি খাইছিলো ভণ্টিয়ে এয়া মিতালী আগতে চিনাকি কৰাই দিওঁ পেহীৰ ছোৱালী মিতালী তাই পানী আনি দিলে খাই কেনে ভাল হ'ল অলপমান তামোল খোৱাৰ মজা ওলাইছে আৰু খুব ধুনীয়া পৰিৱেশ হয় গাঁৱৰ ভিতৰে ভিতৰে আমি অলপমান ফুৰিম বুলি ওলাইছো আমি তিনিজনে আহিছো এইফালে আছে কালী মন্দিৰ ৰাজহুৱা নামঘৰ তেতিয়া কথাখিনি আধৰুৱা হৈ থাকিল পেহা পেহীহঁতক লগ পালো খুব ভাল লাগিল আজি প্ৰথমবাৰ লগ পাইছো আৰু পেহীহঁতৰ ছোৱালী মিতালী ভণ্টিকো লগ পাই বহুত ভাল লাগিল অলপমান ফুৰিম বুলি ওলালো এইখিনিতে ভণ্টিহঁতৰ পুখুৰী আছে ঘৰৰ ওচৰতে ধুনীয়া সৰু পুখুৰী এটা এইটো হৈছে পুখুৰী ভিনদেউহঁতে আহিলে বিৰাট ভাল পাব ন আহে নেকি দেউতাহঁতে মাৰে খুব ধুনীয়া ভাল লাগিছে গাঁৱৰ পৰিৱেশ এনেও ভাল লাগে চাৰিওফালে সেউজীয়া কি নাম তোমাৰ পুনম এইখন এখন সৰু গাঁও ইয়াতে ৩২ ঘৰ মানুহ আছে বুলি ক'লে ভণ্টিয়ে চ' সৰু হলেও ডাঙৰ ন বহুত এৰিয়াটো বহুত ডাঙৰ হয় ভাল লাগিছে দেখি চাৰিওফালে পৰিৱেশটো বহুত ধুনীয়া কুঁহিয়াৰৰ খেতিও দেখিলো আমাৰ পিছফালে আছে এয়া কুঁহিয়াৰৰ খেতি আৰু ভণ্টিয়ে বোলে মোৰ ভিডিঅ' চাই গৈ আছে তাই ভিডিঅ' প্ৰায় চাওঁ প্ৰায় মানে যেতিয়াৰ পৰা আপুনি মানে ব্লগ খুলিছে তেতিয়াৰ পৰা চাওঁ বহুত ভাল লাগে আপোনাৰ ভিডিঅ' বিলাক চাই বহুত ধন্যবাদ ভাল লাগিল মোৰো বহুত ভাল লাগিছে আৰু ফোনত আমি কথা পাতিছিলো আগতে কিন্তু মানে দেখা দেখি আজি প্ৰথম হৈছে ভাল লাগিছে পেহীহঁতেও চাই বুলি কৈছে ইয়াত আহিলো কাৰণে আজি ভিডিঅ' এটা বনালো আৰু আজি কি জানা আমাৰ 6 মাহ কমপ্লিট হৈছে আজি পেহীহঁতক কোৱাই হোৱা নাই ইফালেও আছে হেৰি পুখুৰী হয় নেকি আগত নদী আছে নদীখন চাওঁ অলপ একেলগে আমি যি চাই আছো আপোনালোককো দেখাই আছো অলপ চলপ এয়া বাঁহগছ আমাৰ ঘৰতো আছে ৱাও দুধনৈ নদী ৰাস্তাৰ পৰা দেখা যায় যে সিফালে আচ্ছা সৰুতে আমি কিমান গা ধুইছিলো ভাল লাগিছে এনজয় কৰি আছো বাগত এইটো মথাউৰি নদীৰ গোটেই গাঁওখন চালো ইমান ভাল লাগিছে আমি আৰু এতিয়া অলপ ওলাই আহিছো অলপ আগত চাই কালীমা মন্দিৰ আছে এয়া কালীমা মন্দিৰ
আৰু এটা খুব ধুনীয়া লোকেশ্যনত আহি পাইছোঁ। আমি ৰখি ৰখি গৈ আছোঁ। এতিয়া সন্ধিয়াৰ সময় হৈছে, 4:30 বাজিবৰ হ'ল। যাবলৈ ওলাইছোঁ। এইখিনিতে ৰখিলোঁ, খুব ধুনীয়া পৰিৱেশ কাৰণে ৰৈ ৰৈ গৈ আছোঁ। আজি ভিডিঅ' বনাই বনাই ফটো উঠি ভাল লাগিছে। কেনেকুৱা লাগিল আপোনাৰ? খুবেই ভাল লাগিল, দিনটো বহুত ভাল গ'ল। আৰু বিৰাট ভাল লাগিল পেহীহঁতৰ তাত গৈ, কিন্তু তাত ভালকৈ ভিডিঅ' কৰা নহ'ল। কথা পাতিলোঁ আৰু খালোঁও বহুত, অলপ ফুৰিলোঁও, খুব ভাল লাগিল থাকি। পেহীহঁতক লগ পায়ো বহুত বেছি ভাল লাগিল চবকে। আজিৰ ভিডিঅ'টো এইখিনি আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। কেনেকুৱা হয় জনাব। নতুন নতুন ভিডিঅ' আহি আছে, চাই থাকিব। আজিৰ ভিডিঅ'টো ইমানতে সামৰোঁ। সকলোকে পুনৰবাৰ লগ পাম আৰু এটা নতুন ভিডিঅ' লৈ। বাই বাই। সন্ধিয়া হ'বৰে হৈছে এতিয়া আৰু লাহে লাহে আন্ধাৰ হৈ আছে। ইমান ঠাণ্ডা লাগিছে বাইকত। আমি ইয়াত ৰখি চুৱেটাৰ পিন্ধি ল'লোঁ। এও পিন্ধিব আৰু ৰেডি হৈ আছে। চুলিৰ অৱস্থা আজি চেচ একদম, গোটেই নষ্ট হৈ গ'ল। বাইকত বতাহ পালে হয়, উপায় নাই। আৰু নতুন নতুন ভিডিঅ' আপোনালোকৰ কাৰণে আহি আছে। আমি অলপ প্লেনিং কৰি আছোঁ। আপোনালোকে নতুন নতুন ভিডিঅ', নতুন নতুন ঠাই দেখিবলৈ পাব। লাহে লাহে চাই থাকিব ভিডিঅ'বোৰ। আপোনাৰ ডাইলগটো কৈ দিয়ক। নালাগে নতুন নতুন ভিডিঅ'ৰ বাবে AK ক্ৰিয়েশ্যন ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এওঁ সদায় ঘৰত গান গাই থাকে, নতুন নতুন ৰেচিপিৰ সোৱাদ ল'বলৈ। পেহীয়ে